आत्मसहायक गोटत আমি যি সকল মহিলা আছো এটা গ্রুপত টকা আহে CLS আহে গ্রুপ আহে গ্রুপত টকা আহে রিভলভিং ফান্ড আহে আহে নে নাই আহে কোনোবাই রিভলভিং ফান্ড পাইছে কোনোবাই লোন পাইছে কার কার গ্রুপে লোন পাইছে হাত ডাঙকছোন ব্যাংকৰ পৰা আচ্ছা আৰু কার কার গ্রুপে রিভলভিং ফান্ড পাইছে কিন্তু লোন পোৱা নাই রিভলভিং ফান্ড কোনে কোনে পাইছে ঠিক আছে এইবার আমি করছো কি যে গ্রুপবিলাক থাকি যাব গ্রুপবিলাক আমার চলি থাকিব গ্রুপত আমি রিভলভিং ফান্ড পাম ব্যাংকৰ পৰা লোন পাম গ্রুপৰ মিটিংবিলাক আমার চলি থাকিব কিন্তু যিবিলাক আত্মসহায়ক গোটৰ মেম্বাৰ আছে তেওঁলোকক আমি প্রত্যেক গৰাকী মহিলাক আমি এখন ফর্ম দিম ফর্মত খালি এটা বেয়া কথা লিখা থাকিব যে আপোনাৰ বাচ্চা কিমান সন্তান কিমান বহুত বেছি সন্তান হলে সুবিধাটো নাপাব অলপ আমি তার এটা লিমিট আমি কৰি আছো আৰু 10 দিনত দিম তার লিমিটটো জেনারেল কাস্টত যিমান মহিলা আছে তার তিনিটা সন্তান থাকিব লাগিব তাতকৈ বেছি হলে নাপাব সব তিনির ভিতর আছে তো আছে না নাই হাত ডাঙক কাকু এবার সব তিনির ভিতর আছে কিন্তু টি গার্ডেন বা আমার OBC বা ST বা SC এই সকলক আমি চারিটা লেকেও আমি কইছো ঠিক আছে চারিটা থাকিলেও হব হব এতিয়া আপোনালোকক আমি ফর্ম দিম ফর্মত আপোনালোকক আমি সুধিম যে আপোনালোকে কি ব্যবসায় করিব খুঁজিব কোনোবাই কব মই গাহৰিৰ ব্যবসায় করিম কোনোবাই কব মই কুকুৰাৰ ব্যবসায় করিম কোনোবাই কব মই দোকান দিম কোনোবাই কব মই তাঁতশাল বহুৱাম মই আপোনালোকক চেকিং কৰিব নাহো আপোনালোক আই মাতৃ আপোনালোকে যি কব সেইটোকে মই বিশ্বাস কৰি আপোনালোকৰ বেংক একাউণ্টত 10,000 টকা সোমাই দিম আৰু সুদটো নলও হব 24% সুদো নাই এখানে আপোনালোকক কৈছো আৰু মাইক্ৰো ফাইনেন্সৰ ফালে নাযাব ঠিক আছে এই যে 10,000 টকা আপোনালোকৰ বেংক একাউণ্টত যাব গলে আপোনালোকে ফৰ্মত যি লিখিছে সেই কামটো আপোনালোকে কৰিব লাগিব যদি আপোনালোকে কামটো কৰে যদি ভগবানে মোক ভালে কুশলে রাখে পরবর্তী সময়ত এতিয়া নহয় অলপ দেরি করে আপনার ব্যাংক একাউন্টত আরো 15,000 টকা আমি দি দিম কিন্তু 10,000 টো পাওতে চেকিং নহয় 15,000 পাওতে চেকিং হব আর যিবিলাকে আজি কব যে মোর এখন কাগজ আহা নাই তেতিয়া তেওঁলোকক সুধিব যে তোর লোন কিমান আছিল সুদে মূলে কব 27,000 28,000 40,000 50,000 এই 50,000ৰ মহিলাসকলক আমি কেইমাহমান পিছত মাতিম মই অলপ টকা পইচা যোগাৰ কৰি লওঁ তাৰ পিছত 75,000ৰ খেনিকো মাতিম গতিকে ইয়াৰ মাজত কোনোবা বেংকে টকা খুজিব আহিলে তেওঁলোককো কব কোনেও যাতে 1 টকাও ঘূৰাই নিদিয়ে হ'বতো কোনেও 1 টকাও ঘূৰাই নিদিব আৰু এতিয়া মই কোৱা কথাখিনি টিভিত ওলাই যাব এইটো আপোনালোকে ৰেকৰ্ডিং কৰি হাতত ৰাখি দিব যে CMA কৈছে 75,000 টকালৈকে যাৰ যাৰ লোনে সুদে হৈছে তেওঁলোকে 1 টকা ঘূৰাই দিব নালাগে কাৰণ তেওঁলোকক চাৰ্টিফিকেট দিয়া কামটো মই যিমান পাৰো সিমান সোনকালে কৰাৰ বাবে চেষ্টা কৰিম গতিকে তেওঁলোকক কো কব যে তহঁতিও মন বেয়া নকৰিবি আৰু কোনোৱেও তহঁতক টকা খুজিব নাহে মই বেংকবিলাকক অলরেডি মোৰ অফিচত মাতি আনি কৈছো যে কোনেও যাতে মহিলাসকলক দিগদারি নকৰে কিন্তু দুই এজন থাকে কেতিয়াবা গণ্ডগোল কৰি দিয়ে তেতিয়া আপোনালোকে বুজাই দিব যে অহা কেইমাহমানৰ ভিতৰত আমাৰ লোন চৰকাৰে ঘূৰাই দিব গতিকে আপোনালোক এতিয়া আমাক দিগদারি কৰিব নাহিব হ'ব সবে বুজি পালো আৰু আপোনালোকৰ তাতো আজিৰ পৰা নাহেই এইটোতো আপোনালোকটো ক্লিয়াৰ হ'ল মই কৈ আছো যিবিলাক ঘৰত এতিয়াও আছে আৰু তেওঁলোকৰ তাতো যদি ভুলতে কাগজ যায় আমাৰ MLA সকলক
লক কৰিব কাৰণে আপোনালোকে কৈ দিব হ'ব সকলে বুজি পালে কথাখিনি মাইক্ৰো ফাইনান্সত কাৰ কাৰ লোন আছিলে হাত নাডাঙিব হাত নাডাঙিব হাত ডাঙিলেও দিগদাৰ আছে হাত নাডাঙাকৈ এনে মনত গম পাইছে চিন্তা নকৰিব দে আৰু টেনচন টেনচন নাই খালি অহাবাৰৰ পৰা মাইক্ৰো ফাইনেন্সৰ লোন নলব যি লব বেংকত লব হব বেংকৰ পৰা লোনটো আমি ঠিক কৰি দিম ঠিক আছে ইমান ইণ্টাৰেষ্টত লোন ললে কৰ পৰা ঘূৰাই দিব পাৰিব হয়নে 17% উঠৰ নহয় কিমান পাৰ্চেণ্ট জানো বেছি 20তকৈ ওপৰত নেকি কিমান পাৰ্চেণ্ট 22 নে 24 বাপৰে এইটো ঘূৰাই দিব নোৱাৰে সেইকাৰণে এইবিলাকৰ লোন নলব আমি বেংকৰ পৰা আপোনালোকক লোন লোৱাৰ ব্যৱস্থা কৰিম আৰু যাৰ আছে আৰু ঘূৰাই দিব নোৱাৰে সেইখিনি আমি ব্যৱস্থা কৰিম আপোনালোকে চিন্তা নকৰিব 24 লাখ 24 লাখ তেতিয়া মই কলো কি কি আছে ভাগ কৰকচোন বোলে কিমান মহিলাই লোন ঘূৰাই দি আছে বোলে স্যার 14 লাখ মহিলাই লোন ঘূৰাই দি আছে এই আপুনি ইলেকশ্যনত ভাষণ দিয়াৰ পৰা ঘূৰাই নিদিয়া হল নহলে আগতে সবে ঘূৰাই দি আছিলে তেতিয়া মই কলো ঠিক আছে প্ৰথম তেওঁলোকক এখন মিটিঙত মাতক আমি তেওঁলোকক 25,000 টকালৈকে আমি নগদ দিম কোনোবাই 5,000 ঘূৰাব আছে 5,000 দিম কোনোবাই 1,000 ঘূৰাব আছে 1,000 ঘূৰাব দিম কোনোবাই 20,000 পাব আছে 20,000 দিম 25,000 টকালৈকে আমি ঘূৰাই দিম বোলে স্যার তেনেকুৱা মহিলা 14 লাখ সব প্ৰথম বছৰ চৰকাৰৰ দায়িত্ব লৈ আমি সেই 14 লাখ মহিলাক যি পাৰো 25,000 টকালৈকে আমি ঘূৰাই দিলোঁ কোনোবাই 200 টকাও পাইছে কাৰণ 200 টকাই ঘূৰাই দিব আছিলে কোনোবাই 25,000ও পাইছে যি নহওক মোটামুটি তেওঁলোক এটা লাইনত আহিলে তাৰ পিছত আৰু এটা শ্ৰেণী ওলালে যে যিসকলে দি আছিলে কিন্তু যোৱা 3 মাহ ধৰি দিয়া নাই তেতিয়া মই বেংকক কলো যে তেওঁলোকৰ 3 মাহৰ সুত আৰু মূল মই দি দিম মই মানে আমি আমি মানে চৰকাৰ আমি দি দিম আৰু তেওঁলোকক উপৰি আৰু 20,000 টকা দিম যাতে তেওঁলোকে ঘূৰাই দি থাকিব পাৰে বোলে ঠিক আছে স্যার এইটোও হ'ব তাতে আমি 4 লাখ মহিলাক সহায় কৰিলোঁ 14 আৰু 4 18 লাখ এতিয়া থাকি গ'ল 6 লাখ মহিলা এই 6 লাখ মহিলাৰ কথাটো হ'ল যে তেওঁলোকে লোন দিয়া নাই সুদ দিয়া নাই আৰু তেওঁলোকক কি বুলি কয় NPA নন পাৰফৰ্মিং এছেট আৰু এইটো যদি থাকে তেতিয়াহ'লে আমাৰ যেতিয়া কোনোবাই বেংকত লোন ল'ব যাব তেওঁলোকে ভৱিষ্যতে বেংকত লোন ল'ব নোৱাৰে আৰু তেওঁলোকৰ নামটো ব্লেকলিষ্টেড হৈ গ'ল তাৰমানে আৰু ক'তো লোন টোন ল'ব নোৱাৰে আপোনালোকক কোনোবাই লোন দিয়ে নেকি আজি নতুনকৈ দিয়ে নে নিদিয়ে ডাঙৰকৈ কওক নতুনকৈ খুজিলে নিদিয়ে নহয় দিয়ে নেকি এইফালে দিয়ে নতুনকৈ আৰু লৈছে নেকি এইফালে লৈছে নেকি আচ্ছা কথাটো অলপ ডাঙৰকৈ ক'ব তেতিয়া মই বুজি পাম আকৌ কি কৰিব লাগে হয় নহয় এতিয়াতো বেংকে গ'লে কি কয় আগৰ লোন ঘূৰাই দিয়া নাই ক'ত লোন পাব হয়নে নহয় গতিকে লোন নাপায় এতিয়া তেওঁলোকক কি কৰোঁ আমি তাৰ পিছত সিদ্ধান্ত ললোঁ যে প্ৰথম 25,000 টকালৈকে যাৰ লোন আৰু সুদ আছে তেওঁলোকৰ টকাখিনি আমি বেংকত দিওঁ বেংকে এখন NOC দিব যে এখেতসকলৰ লোন চৰকাৰে ঘূৰাই দিছে আৰু ভৱিষ্যতে তেওঁলোকে বেংকৰ পৰা লোন লোৱাত কোনো অসুবিধা নাই এনেকুৱা কাগজ এখন লাগে এনেকুৱা কাগজ এখন ল'বৰ কাৰণে বেংকেও টকা খোজে কেইদিনমান আগতে আমি বেংকক টকাখিনি দিলোঁ আৰু আজি আমি আপোনালোকক এখন কাগজ দি দিম যে আমি আপোনালোকৰ লোন ঘূৰাই দিলোঁ এতিয়া ইচ্ছা কৰিলে আপোনালোকে নতুনকৈ বেংকৰ আকৌ লোন ল'ব পাৰিব